নমস্কার বন্ধু বান্ধবীসকল, পুনৰবাৰ মোৰ ইউটিউব চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলো ভালে আছে। আৰু আজি ভাবিলোঁ আপোনালোকক মোৰ কাপোৰৰ কালেকশ্যন অলপ দেখাম বুলি। বৰ বেছি নহয় বাৰু, খুব কম পৰিমাণৰ হয়, তাকে ভাবিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। তো ভিডিঅ'টো স্কিপ নকৰাকৈ আপোনালোকে শেষলৈকে চাই দিব, তেতিয়া সকলোখিনি গম পাই দিব। প্ৰথমতে এইফালৰ পৰাই আপোনালোকক দেখাওঁ এযোৰ এযোৰ কাপোৰ। প্ৰথমতে চাদৰখন দেখাই দিওঁ আপোনালোকক, এনেদৰে আছে। এতিয়া কলচী ষ্টাইলৰ বুটা আছে আৰু মাজত সৰু সৰু বুটা আছে। এয়া আৰু এখন হ'ল মেখেলাখন, এয়া মেখেলাখন। প্লাজোৰ নেদেখাওঁ বাৰু, মেখেলা চাদৰ সেইযোৰে দেখাইছোঁ। আৰু এইফালে এযোৰ অৰেঞ্জত আছে, অৰেঞ্জ কালাৰত এযোৰ, এনেদৰে আছে। এয়া গোটে পাত টাইপৰ, লতা টাইপৰ এটা বুটা আছে, আৰু এইফালে সৰু সৰুকৈ কাম কৰা আছে বুটা, আৰু মাজৰটো এয়া সৰুকৈ বুটা আছে আৰু পাত টাইপৰ আছে। এয়া এয়া এনেদৰে আছে। এইখিনি এখন চাদৰখন আৰু টুপিটো বগা লগোৱা আছে, বগা টুপি লগোৱা আছে এয়া। আৰু এখন হ'ল মেখেলাখন, এখন মেখেলাখন, এয়া এনেদৰে আছে এখন মেখেলাখন। আৰু এযোৰ ৰেড কালাৰ, প্ৰতিটো ব্লেক কালাৰত, আৰু আচলটো ব্লেক কালাৰ আছে। এয়া এযোৰ ৰেড, সৰু সৰু হেৰেঙাকৈ বুটা আছে এযোৰত, এনেদৰে। আৰু থুপি ব্লেক কালাৰে লগাইছোঁ, কাৰণ আচলটো আৰু প্ৰতিটো ব্লেক ব্লেক কালাৰ আছে যিহেতুকে। আৰু এইফালে এখন মেখেলাখন, মেখেলাখনো চিম্পুলকৈ আছে এয়া। এয়া এনেদৰে সৰু সৰু বুটা আছে, আৰু তলত এয়া ফুল লতা আছে। আৰু এযোৰ এযোৰ পাৰি আছে, ফুলটো এনেদৰে আছে কলচী ষ্টাইলত। এখন চাদৰখন ব্লু কালাৰৰ পাৰি আৰু ফুল, কাৰণে ব্লু কালাৰৰ থুপি লগোৱা হৈছে এয়া। আৰু গল্ডেন আছে লগত ফুলটোত, এটা লাইন গল্ডেন আছে, দুটা ব্লু আছে, আৰু মাজত এনেদৰে সৰু সৰুকৈ বুটা আছে এয়া এখন চাদৰখন। আৰু এইখন মেখেলাখন, মেখেলাখনো ছেইম হয় এনেদৰে, এয়া কণ্ট্ৰাষ্টৰ হয়, মেখেলাখন ব্লুত আছে এনেদৰে, ওপৰত সৰু সৰুকৈ বুটা আৰু তলত কলচে তিনি লাইন আছে। আৰু এইযোৰ এযোৰ পেঞ্চিল কালাৰৰ হয় এযোৰ, এযোৰৰ বুটাখিনি খুব ধুনীয়া হয়, এনেদৰে আছে, সৰু সৰুকৈ আছে এইখিনি আচলটোত। আৰু ইয়াতে কলচী আছে এক এটা লাইন, আৰু ইয়াত মাজত সৰু সৰুকৈ বুটা আৰু কলচী, এনেদৰে অলপ অলপ দূৰত কলচী দিছে আৰু মাজত বুটা সৰু সৰু দিছে, এনেদৰে পিংক কালাৰ আছে যিহেতুকে, গতিকেখিনি পিংক কালাৰ লগোৱা হৈছে ইয়াত। দেখাই দিছোঁ ভাল লাগে, চাদৰখন। আৰু ইয়াৰে মেখেলাখন হৈছে এখন, এয়া অলপ অলপকৈ দেখাইছোঁ, যদি ফটো দিব পৰা হয় স্ক্ৰীণত লগাই দিম, আপোনালোকে চাই ল'ব পাৰিব প্ৰতিযোৰ কাপোৰৰ যিকেইযোৰ আছে। আৰু এয়া এখন মেখেলাখন, আৰু এযোৰ আছে কণ্ট্ৰাষ্টৰ। প্ৰথমতে মেখেলাখনকে দেখাই দিওঁ মচু কালাৰৰ, এয়া ইয়াতে হোৱাইট কালাৰ আৰু ডাৰ্ক ব্লু কালাৰৰ ফুল আছে, এনেদৰে এখন মেখেলাখন কণ্ট্ৰাষ্ট হয়। আৰু চাদৰখন হোৱাইট কালাৰৰ হয় আচলটো, আৰু প্ৰতিখিনি ইয়াতে মচু কালাৰ দিয়া হৈছে মেখেলাখনত যিহেতুকে মচু কালাৰ আছে। এয়া আৰু আচলটো, এয়া
Golden or blue color to pillow was it? Aru Azur Uka Kapur as lay Adam design Korea in Lokaiso. But on the Makalakan is a simple hoy, dumb. Yellow color of Azur, 42, follow Makalakanoia. If on Makalakan blue color, contrast her, Azur. Aru Sador Konoikon. Ador Konikon, and a dish soup. I do yate, yellow lovey soup. Yatu, yeah. I was sold to an ador dish soup. You do take his say up now, okay? My video is screen painting on as a demise like an apple. You do name a lumber. You do have now get take his say. আৰু এজোৰ আছে ফেব্ৰিক কৰা ইয়াতে মেখেলাখন এখন আসলে এইখন মেখেলাখন বেলেগ এটা ডিজাইনৰ ফেব্ৰিকটো কৰা হৈছে এনেদৰে তলত এটা তলত এনেদৰে বুটা দিয়া হৈছে আৰু ওপৰতো দুটা লাইন দিয়া হৈছে কিন্তু এনেদৰে জাপটো যেতিয়া মেখেলাখনৰ জাপটো যেতিয়া হয় এনেদৰে এটো সাইডত এনেদৰে এটো সাইডত ফেব্ৰিক কৰি দিয়া আছে এনেদৰে ইয়া আৰু ইয়াৰে সাদৰখন হৈছে এখন হোৱাইট কালৰ কৰা আছে ইয়া এনেদৰে দিয়া আছে ইয়াৰে আচলটো হৈছে এইটো আৰু এইযোৰ হোৱাইট কালৰ চিম্পল কাপোৰ এইযোৰ Salt and a dorese, yeah, salt to pink color as a full kini or work embroidery for a set and yeah, Sadokana Parito and a dorese and we are going to assault to yare. I will make Kelacon, Econ, Yare McLacon. A care of full wood, Sador did take on a black table, yeah. And it already has it. I will take a color for a zoo. Zoo no near boy. Look good near my cup for zoo. A zoo. But I can never do near my zoo. Yeah. Now I'm going to call a sister. I love to pass it with this other one. আৰু ইয়াৰে মেখেলাখন হৈছে এখন ওপৰলৈ দুটা লাইন আছে বুটা আৰু এইফালে মেখেলাখনৰ তলৰখিনি এযোৰ এযোৰ কিছু ব্লু কালাৰৰ এয়া আৰু ইয়াৰে মেখেলাখন হৈছে এইখন এইখন মেখেলাখন চিম্পল হয় কাপোৰযোৰ আৰু এইযোৰটো আপোনালোকে দেখিছে কাৰণ এইযোৰ ফেব্ৰিক যেতিয়া কৰিছিলোঁ তেতিয়া তাৰে ভিডিঅ'টো আপোনালোকক আপোনালোকৰ লগত শ্বেয়াৰ কৰিছিলোঁ যদি আপোনালোকে ভিডিঅ'টো চোৱা নাই মই লিংকটো দি দিম আপোনালোকে চাই ল'ব পাৰিব কেনেদৰে কৰিছোঁ আচলতে গুজৰাটী খুব ধুনীয়া এযোৰ কাপোৰ হয় এইযোৰ কণ্ট্ৰাষ্টৰ হয় পুৰা কাপোৰযোৰৰ গোটেইযোৰত ষ্টোন লগোৱা আছে এম্ব্ৰইডাৰী হয় এইযোৰ খুব ধুনীয়া হয় কাপোৰযোৰ এয়া এইবোৰ এম্ব্ৰইডাৰী কৰা আছে আৰু লগতে ষ্টোন আছে ইয়াতে বুটাবোৰৰ মাজত ষ্টোন দিছে এনেদৰে এইযোৰ খুব ধুনীয়া হয় কাপোৰযোৰ আৰু এইটো আচলটো এয়া এয়া য়েল্ল' কালাৰত আছে এইযোৰ খুব
ধুনিয়া কাপড় হয়ে যায়। আর ইয়ারে মেখলাখন পিঙ্ক কালারত আছে, এখন মেখলাখন মেখেলাখন আৰু এযোৰ ৰেড কালাৰত আৰু এযোৰ খুব চলি আছে এইটো কালাৰ বৰ্তমান ৰেড কালাৰটো। এযোৰ হোৱাইট কালাৰ মাজে মাজে হোৱাইট কালাৰ আছে বুটাবোৰত, আৰু এইটো আচলটো ইয়াৰে এইটো এইবোৰ দুটা কালাৰত লগাইছোঁ, হোৱাইট কালাৰ আৰু ৰেড কালাৰত চাৰিটা চাৰিটাকৈ লগাই দিছোঁ ইয়াত এনেদৰে। আৰু এইখন ইয়াৰে মেখেলাখন ইয়াত এইখন মেখেলাখন আৰু এযোৰ উকা কাপোৰত কাম কৰা আছে এযোৰ। এখন চাদৰখন চিলভাৰ কালাৰৰ পটি লগোৱা আছে ইয়াতে এযোৰ, আৰু ইয়াৰে আচলটো এনেদৰে দিয়া আছে চিম্পুলকে। এযোৰ কণ্ট্ৰাষ্ট হয়, ইয়াতে মেহেন্দি কালাৰৰ মেখেলাখন আছে, এইখন ব্লাউজ আৰু মেখেলা এইটো কালাৰৰ এনেদৰে চিম্পুলকৈ তলতে এটা লাইন লগাই দিয়া হৈছে, দুটা পটি লগ লগাই অকণমান ডাঙৰ কৰি দিয়া হৈছে এয়া। এনেকুৱা চিম্পুল কাপোৰবোৰ ভাল লাগে আচলতে, সেইকাৰণে এনেদৰে কৰি লোৱা হৈছে। আৰু এইযোৰ আমাৰ অসমীয়া বিহুৰ লগত জড়িত মেখেলা চাদৰ, এয়া ঢোল পেঁপা এনেদৰে এইখিনিত আছে, ঢোল পেঁপা জাপি। এইখন হ'ল চাদৰখন ইয়াত, আচলটো এনেদৰে অকণমান বগা দি দিছে ইয়াতে, এইখিনি গ্ৰীণ কালাৰৰ টুপি লগোৱা আছে, গোটেই চাদৰখনতে এনেদৰে আছে ঢোল পেঁপা জাপি এনেদৰে কৰি থোৱা আছে ইয়াত। আৰু মেখেলাখন এইখন হোৱাইট কালাৰত এনেদৰে চিম্পুল আছে, মেখেলাখন চিম্পুলকৈ দিছে কাৰণ চাদৰখনৰ গোটেই বডিটো কাম কৰা আছে যিহেতুকে, সেইকাৰণে মেখেলাখন চিম্পুল দিছে ইয়াতে এয়া। আৰু এইযোৰ হ'ল স্কাই ব্লু, এইযোৰ ননী কটনৰে হয়, চিম্পুল কাপোৰ আৰু এযোৰ এনেদৰে মেখেলাখন আছে এয়া এইখন। আৰু চাদৰখনো চিম্পুলেই, ব্লেক কালাৰৰ ফুল থকা কাৰণে টুপি ব্লেক কালাৰৰ লগাইছোঁ ইয়াত, আচলটো এইটো এনেদৰে। আৰু লাষ্ট এযোৰ বহুতৰে ওচৰত আছে চাগে, দুদিনমান খুব চলিছিলে এযোৰ কাপোৰ, চান্দিনী কাপোৰ নে কি বুলি কয় জানো এযোৰ, এনেদৰে চাদৰখন এনেদৰে কৰা আছিলে, প্ৰতিটো এনেকৈ লগোৱা আছিলে, মাজৰখিনি গোটেইখিনি প্লেইন আছিলে, আৰু ইয়াত আচলটো এনেদৰে দিয়া আছিলে। আৰু এটা বস্তু দিয়া আছিলে ইয়াতে ইয়াত দেখিছে এনেদৰে দুটা লগাই দিছে ইয়াত, এখন এনেদৰে। আৰু ইয়াৰে মেখেলাখন হৈছে এখন, মেখেলাখনো এনেদৰে এইটো কাপোৰতে এনেদৰে কৰা আছে, আৰু ব্লাউজটো ছেইম হয়, এনে মেখেলাখন যেনেকুৱা ব্লাউজটো একেই হয় ইয়াত, মেখেলাখনৰ বিশেষ একো নাই এনেদৰে আছে ইয়াত, চিম্পুল হয় আৰু এযোৰ কাপোৰ। ইমানখিনিয়ে আছিল
কাপড়ের কালেকশন আসলে আপনার বয়া কাপড়ের কালেকশন খিনি মই আগর ভিডিওত দিছো, আপনাদের যদি চা নাই চাই লোক বয়া কাপড়ের কালেকশনের ভিডিও তার লিঙ্কটো ডেসক্রিপশন বক্সত দিয়ে দিম, আপনাদের চাই লোক। তো আজি ভিডিওটো ইমানতে শেষ করুম বলে ভাবিলো। যদি ভিডিওটো চাই আপনার ভাল লাগিল তেনেহলে লাইক কমেন্ট শেয়ার করব। আর যখন প্রথমবারের বাবে মোর চ্যানেললৈ নতুনকৈ আহিছে সেইসকলে মোর চ্যানেলটো সাবস্ক্রাইব করে দিব, আর লগতে কাষতে থকা বেল আইকনটো প্রেস করে অল করে দিব, তেতিয়া আহিবলগীয়া এনে ধরনের নতুন নতুন ভিডিওবোৰ আপনাদের আগতে গৈ পাই থাকিব। তেনেহলে আজিলৈ আহো, পুনৰ নতুন এটা ভিডিওত আপনাদের লগ পাম। বাই বাই।